পুৱাৰ ভাগতেই ডিব্ৰুগড়ত ধুমুহাৰ তাণ্ডৱ ডিব্ৰুগড়ৰ বিভিন্ন অঞ্চলত বিস্তৰ ক্ষতিসাধন ধুমুহাত ঐতিহাসিক সৃষ্টি মায়াময়া মদাৰখাট সত্ৰৰ তোৰণ ভাঙিলে ধুমুহাই তোৰণৰ ওপৰত ভাগি পৰিল এইজোপা প্ৰকাণ্ড গছ এয়া আমি দৃশ্যাংশ ডিব্ৰুগড় চহৰৰ দেখুৱাইছোঁ ডিব্ৰুগড়ৰ বিভিন্ন অঞ্চলত আজি পুৱাৰ ভাগত যি ধুমুহা আহিছিল সেই ধুমুহাৰ তাণ্ডৱ দেখিবলৈ পোৱা গ'ল এক প্ৰকাৰ বিশ্বৰ ক্ষতিসাধন হৈছে শ্ৰী শ্ৰীমায়ামৰা মদাৰখাট সত্ৰৰ তোৰণ ভাঙিলে এই ধুমুহাই কাৰণ এডাল প্ৰকাণ্ড গছ ভাগি পৰে এই তোৰণ তোৰণখনৰ ওপৰত তাৰ পিছৰ এই পৰিৱেশ আমি আপোনালোকক দেখুৱাইছোঁ আমাৰ আজি আজি প্ৰাকৃতিক দুৰ্যোগে এই পুৰুষ নিশা এটা ডাঙৰ ধুমুহায় সত্ৰখনৰ মূল তোৰখন ভাঙিয়ে একেবাৰে চূৰ্ণ বিচূৰ্ণ কৰে প্ৰায় তিনি চাৰিজোপা গছ উঘাল খাই নতুনকৈ নৱনিৰ্মিত এই প্ৰস্ৰাৱগাৰ শৌচাগাৰৰ ভাঙি বিস্ত ক্ষতি সাধন কৰে গতিকে আমি সাংবাদিকক আমন্ত্ৰণ জনোৱাত তেওঁ চোৱা চিতা কৰেহি আমি আশা ৰাখিছোঁ যেন ঐতিহ্যপূৰ্ণ এই সত্ৰখিনি জৰাজীৰ্ণ হৈ থকা অৱস্থাত আমি নতুনকৈ নিৰ্মাণ কৰিবলৈ লোৱা হৈছেহে ইতিমধ্যে যিখিনি বিস্তৰ ক্ষতি সাধন কৰিলে সেইখিনি যেন চৰকাৰে অন্তত এই সত্ৰখনৰ প্ৰতি অকণমান দায়বদ্ধ হৈ এই ক্ষতি হোৱা বস্তুখিনি যেন আমাৰ নিৰ্মাণ কৰাত অকণমান সহায় কৰে